খোৱা পানীত বৰ বিহ এমাহত চাৰিজনৰ প্ৰাণ গল আমিন গাঁৱত সংকটজনক অৱস্থাত চিকিৎসাধীন কেইবাজনো বিশুদ্ধ খোৱা পানীৰ অভাৱৰ বাবেই এতিয়া মহানগৰীৰ সমীপৱৰ্তী আমিন গাঁৱৰ ঘৰে ঘৰে মৃত্যুৰ আশংকা সংহাৰীৰ ৰূপত দেখা দিছে জণ্ডিচ ৰোগে খুদ মুখ্যমন্ত্ৰীৰ সমষ্টিতে বিশুদ্ধ খোৱা পানীৰ অভাৱত ৰোগাক্ৰান্ত হৈ মহিলা কিশোৰীসহ প্ৰাণ হেৰুৱালে চাৰিগৰাকী লোকে খালি জণ্ডিচ ডাক্তৰ তাত লৈ গ'লে কয় জণ্ডিচ আছে জণ্ডিচ হ'লে কি লগে লগে লিভাৰ এফেক্ট কৰে কিডনীত হে যেতিয়া জি এম চি আমি যেগিলা লৈ গৈছোঁ একে কণ্ডিশ্যন কৈছে জণ্ডিচ পৰা লিভাৰ খাই দিছে আৰু কিডনী খাই দিছে বহুত ভয়ানক জণ্ডিচ এতিয়া তাৰমানে মানুহ হোৱাৰ লগে লগে মেডিকেল মেডিকেল লোৱাৰ লগে লগে আৰু দুই দিনৰ পিছত কিডনী লিভাৰ লগে লগে ডেমেজ হয় আৰু কোনো উপায় নাই ডাক্তৰ একো কৰবাও নোৱাৰে তাতে এনেকৈ হৈছে একদম মঙলবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যুমুখত পৰে আমিনগাঁৱৰ লোক কলনীৰ একেটা পৰিয়ালৰ বিশ্বজিৎ বৰ্মন আৰু শ্যামল হালদাৰ ইয়াৰ পূৰ্বে 7 এপ্ৰিল আৰু 10 এপ্ৰিলত জণ্ডিচত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছিল প্ৰীতি বৰ্মন নামৰ মহিলা এগৰাকীৰ লগতে জ্যোতিস্মিতা দাস নামৰ এগৰাকী ছাত্ৰী এতিয়াও প্ৰায় 40 গৰাকী লোক চিকিৎসাধীন হৈ আছে চিকিৎসালয়ত পানীৰ কাৰণেই হৈ আছে এইটো পানীটো প্ৰায় ভাগ মানুহ ইয়াতে ধৰক ৰেলৰ পানী বা ছাপ্লাইৰ পানী এইবিলাকে ইউজ কৰি আছে ৰাস্তাত পৰি থকা পানীও বহুতে পানীটো ই কৰি কিনে সেইটোও ফিল্টাৰ কৰি খায় তাৎপৰ্যপূৰ্ণভাৱে জল জীৱন মিছনৰ পানীও ঘোলা হোৱা হেতুকে এই অঞ্চলটোৰ ৰাইজে ভুগিবলগীয়া হৈছে বিশুদ্ধ খোৱা পানীৰ অভাৱত যাৰ বাবে এওঁলোকে ব্যৱহাৰ কৰিবলগীয়া হয় নদীৰ পানী তাৰ পৰিণতিতে এতিয়া এইসকল লোকে ভুগিবলগীয়া হৈছে এনে ভয়ংকৰ পৰিণাম ইতিমধ্যে জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে এই ক্ষেত্ৰত গ্ৰহণ কৰিছে বিহিত ব্যৱস্থা সাধাৰণমতে ইয়ে হেপাটাইটিছ এৰ ছিজন আছে চাইণ্টিফিকেলি যাওঁতে বাট ৰেলৱেৰ পানী খাই মানুহ মানে বিশেষকৈ প্ৰব্লেম পাই আছে আমি ইমিডিয়েটলি ৰেলৱেকো শ্ব'কাজ ন'টিচ দিলোঁ তেওঁ কি কৰি আছে মানে কি একশ্যন ল'ব লাগিব তেওঁলোকৰ স্বাস্থ্যৰ আমি পৰীক্ষা কৰাইছোঁ তেজৰ নমুনা গ্ৰহণ কৰা হৈছে আৰু আমাৰ ভাইৰাল মাৰ্কাৰখিনি কৰা হৈছে কিন্তু যদি অলপ দেখা যায় যে জণ্ডিচটো অলপ বেছি ধৰণৰ হয় তেতিয়া আমি চিকিৎসালয়লৈ ভৰ্তি কৰাৰ কাৰণে পৰামৰ্শ আগবঢ়াওঁ যাতে বহুত বেছি চিৰিয়াছ হ'ব নোৱাৰে কিন্তু প্ৰশ্ন হয় চৰকাৰে উন্নয়নৰ শ্লোগান আওৰাই থকাৰ সময়ত খুদ মুখ্যমন্ত্ৰীৰ সমষ্টিত কিয় বিশুদ্ধ খোৱা পানীখিনিৰ পৰাও বঞ্চিত হৈ ৰয় সাধাৰণ ৰাইজ চৰকাৰ প্ৰশাসনৰ সোপাঢিলা ব্যৱস্থাৰ পৰিণাম কেতিয়ালৈকে ভুগি থাকিব ৰাইজে উত্তৰ গুৱাহাটীৰ পৰা কৌশিক দাসৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত